Hello everyone, welcome back to my channel. মই নতুন এটা ভিডিওলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো. Hello everyone, কি খবৰ আপোনালোকৰ? আশা কৰিছো ভালে আছে. আৰু আজি আবেলি প্ৰায় ভিডিওটো ষ্টাৰ্ট কৰিলোঁ. এতিয়া সময় হৈছে 3:30 আৰু আমি যাবলৈ ওলাইছোঁ বজাৰ. বিহুৰ কিবা কিবি অলপ বজাৰ কৰিম আৰু লগতে ভণ্টিয়ে কৰি পঠিয়াই দিম. তেন্তে ওলাই লওঁ, ওলাই মেলি লগ পাই আছোঁ যোৱাৰ সময়ত আপোনালোকক. আৰু এতিয়া আমি গৈ আছোঁ বজাৰ. আজিহে অলপমান ৰ'দ ওলাইছে বহু দিন পিছত. এইটো কুৰ্তি মোৰ শাহুমায়ে দিছে আৰু এইটো মোৰ মায়ে দিছে. এইটো ফ্ৰক মই ফ্লিপকাৰ্টৰ পৰা লৈছোঁ আৰু এই মেখেলাযোৰ মোৰ শাহুমায়ে লৈছে. এইটো এটা টি শ্বাৰ্ট আৰু এইটো এটা আৰু দুজামান মেখেলাযোৰ লৈছোঁ, কিন্তু সেইখিনি চিলাব দিছোঁ, তো আহিলে বাৰু সেইখিনি দেখাই দিম. হেল্ল' এভৰি ওৱান, গুড মৰ্ণিং. হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ ছাৰ ভালে আছে. বহুত দিনে মই ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ, কিন্তু কেতিয়ালৈকে আপলোড দিব পাৰোঁ গম নাপাওঁ, কাৰণ আমাৰ ইয়াতে 4-5 দিনৰ পৰা বহুত বৰষুণ হৈ আছে, ধুমুহা হৈ আছে, তো কাৰেণ্ট নাই. চ' কেতিয়া দিব পাৰোঁ নাজানো. এতিয়ালৈকে বৰষুণ হৈয়ে আছিলে, এতিয়া অলপমান বৰষুণটো ৰখি কিনে অলপমান ভাল হৈছে. আৰু কালি ৰাতি আমি দুজনীয়ে মেহেন্দি লগালোঁ. এয়া দেখাই দিয়া ইফালে বিহু বুলি আৰু অলপ দুজনীয়ে লগালোঁ. আৰু বিহু বুলি মেহেন্দি লগালোঁ যেতিয়া অলপমান নেইল পলিচো লগাই লওঁ, উঠি গৈছে এইবোৰ লগাই লওঁ. তেন্তে এয়া লগাই হৈ গ'ল, দুজনীয়ে লগালোঁ. তাই পিংক লগাইছে আৰু মই এইটো লগালোঁ. ভালে মায়ে বনাইছে বিহুৰ কাৰণে সিদ্ধ লাড়ু. আপোনালোকে বা কি কয় নাজানো, ভালকে দেখিয়ে পোৱা নাই, হোৱাৰ পিছত দেখাই দিম ভালকে. আৰু এতিয়া সময় হৈছে 12:00, মই ভাতখিনি বনাইলো, ভাতখিনি বনাই কিনে আপোনালোকক পাই আছো. আৰু ভাত চাত বনাই খাই লৈ আজৰি আৰু এতিয়া ৰেডি হৈ ললো. ভাবিলো কেইখনমান ফটো মাৰি লওঁ আমি আজি বিহু বুলি. আৰু এইফালে এইজনী পুৰা সাজি কাজি ওলাইছে, এইফালে ৰেডি আমি একদম ফটো মাৰিব নাচাই নহয় আমি. আৰু আমি ফটো উঠিব আহি আকৌ কলা কৰিছে, বৰষুণ আহিবই আৰু বেছি সময় নাই, মানে উঠিবই নোৱাৰিলো
বহুত জোরসে ধুমুহা আহিলে, ধুমুহাৰ পিছত অলপমান ভাল কৰিছিলে আৰু দুখনমান ফটো উঠিলোঁ। ফাইনেলি ফটোখন উঠি আহি এতিয়া পাকঘৰত সোমাইছোঁ চাহ বনাবৰ কাৰণে। চাহ খাই লওঁ, তাৰপিছত বনাম নিমকি। তো আপোনালোককো দেখুৱাই যাম, তেন্তে ভিডিঅ'টো চাই থাকিব শেষলৈকে। আৰু এতিয়া বনাব লৈছোঁ নিমকি, আৰু তাই ময়দা চালি আছে। ময়দাখিনি অলপ সময় মাৰি লৈ এনেকৈ 20 মিনিট ৰাখি দিছিলোঁ আৰু এইখিনি এতিয়া বেলি ল'ম। মই কাটি ললো আৰু অলপ বাকী আছে কাটিব কাৰণে। আৰু এইফালে আমাৰ মহাপুৰুষে কাটি আছে। বা ইমান ধুনীয়া কাটিছে আপুনি, ৱাও! চাৰি কণীয়া নিমকি আৰ্ট কৰিবা। গ'ল আৰু নিমকিখিনি ভাজি, এইখিনি লাষ্ট অলপমান আছে। ইমান ফুলা নাই যদিও, খাবলৈ বহুত ভালেই হৈছে, নৰম হৈছে, বহুত ফুচফুচীয়া। আৰু নিমকিখিনি বনাই হৈ গ'ল, আৰু এতিয়া বনাম খিচাৰি ৰাতিৰ কাৰণে। তো বনাই লওঁ। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে তেন্তে প্লিজ লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব, লগতে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। তেন্তে ভিডিঅ'টো আজিৰ কাৰণে ইমানতে, বাই বাই।